হেল্ল' ফেমিলি আশা কৰিছোঁ আপোনালোকে সকলোৱে ভাল ময়ো ভাল আজি আপোনালোকৰ বাবে এই ভিডিঅ'টো অতিকৈ গুৰুত্বপূৰ্ণ যদি আপোনালোকে এতিয়া চৰকাৰী ঘৰ পোৱা নাই তেন্তে আপোনালোকে এতিয়া চিন্তা কৰিব নালাগে যদি আপোনালোকৰ ঘৰৰ মহিলাই মুখ্যমন্ত্ৰী মহিলা উদ্যমিতা আঁচনিৰ বাবে এপ্লাই কৰিছে বা এতিয়াও যদি এপ্লাই কৰে তেন্তে আকৌ ফৰ্মটো দিব সেই আপোনালোকে এপ্লাইটো কৰি ল'ব তেন্তে আমাৰ মুখ্যমন্ত্ৰী ডাঙৰদেৱে জনাইছে যে সেই আঁচনিটো যদি আপোনালোকে এপ্লাই কৰে তেন্তে আপোনালোকে বিনামূলীয়া দিয়া হ'ব চৰকাৰী ঘৰ আপোনালোকে

দিলে কোনে কোনে ফৰ্ম জমা দিলে হাত ডাঙক এতিয়া যিবিলাকে ফৰ্ম জমা দিলে লাহেকৈ আপোনালোকৰ আমি ফৰ্মবিলাক পৰীক্ষা কৰিম আৰু এদিন আপোনালোকৰ বেংক একাউণ্টত মই টোপুং কৰি দহ হাজাৰ টকা ভৰাই দিম ঠিক আছে এতিয়া দহ হাজাৰ টকাটো দহ হাজাৰ টকাটো আমি কি কৰিম আমাৰ গিৰিয়েকক দি দিম হয় নহয় হা কোনে কোনে গিৰিয়েকক দিব হাত ডাঙক আৰু কোনে কোনে নিদিয়ে হাত ডাঙক এতিয়া গিৰিয়েকবিলাকে যদি বিজেপিক ভোট নিদিয়ে গিৰিয়েকৰ মতে ঘৰত ভোট হবনে ঘৈণীয়েকৰ মতে কাৰ মতে হব ভোট পাৰিবতো নহলে গিৰিয়েকবিলাকে মোক দিব ধৰি ঠিকছে যি ন সিহঁতকো মই ঠিক ঠাক কৰি ৰাখিছো বাৰু ঠিক আছে এতিয়া মা অলপ লগ নাপায় মিটিঙৰ পিছত কবি এনেকে কৰিব নাপায় মামা মিটিঙৰ পিছত কচোন ভাল মানুহৰ দৰে ভিতৰত লৈ ভিতৰত লৈ ভিতৰত লৈ ভিতৰত লৈ আহক আৰু এটা মই গাঁৱত গলে কয় যে দাদা আমি ঘৰ নাপালো আছে নহয় ভেজাল কিমান আছে ঘৰ নোপোৱা মানুহ হা নাই এতিয়া এতিয়া মুডত আহি গৈছে এতিয়া এতিয়া ভোকটো লগা নাই না কাৰ কাৰণে ঘৰ পোৱা নাই জোৰেদি কওক অ এতিয়া ইলেকশ্যনৰ পিছত আপোনালোকৰ কাৰণে আকৌ এবাৰ জিঅ' টেগিংটো খুলি দিম যাতে আপোনালোকে নামবিলাক জিঅ' টেগ কৰিব পাৰে আৰু ঘৰ পোৱাৰ সুযোগ এটা আকৌ যাতে আমি ল'ব পাৰো লগত আৰু এটা নতুন সমস্যা কাৰ কাৰ বাইদেউৰ লাখপতি হ'ব ইচ্ছা আছে কাৰোাৰ কাৰোবাৰ নাই নেকি আচ্ছা কাৰ কাৰ নাই হাত ডাঙক নাই ৰাখপতি হব ইচ্ছা নাই অ এতিয়া নামাই দিছে কাৰ কাৰ লাখপতি হব ইচ্ছা নাই এটাইও হাত নাডাঙে কাৰ কাৰ লাখপতি হব ইচ্ছা আছে বা ইয়াতো কিন্তু তিনিটাতকৈ ওপৰত বাচ্ছা হব নোৱাৰিব ঠিক আছে দুটা কোৱা নাই তিনিটা কৈছোঁ এটা এক্সটেনশ্যন দি দিছোঁ ঠিক আছে এতিয়া ফৰ্মবিলাক ফিল আপ কৰি দিলে দিলে কোনে কোনে ফৰ্ম জমা দিলে হাত ডাঙক এতিয়া যিবিলাকে ফৰ্ম জমা দিলে লাহেকৈ আপোনালোকৰ আমি ফৰ্মবিলাক পৰীক্ষা কৰিম আৰু এদিন আপোনালোকৰ বেংক একাউণ্টত মই টোপুম কৰি দহ হাজাৰ টকা ভৰাই দিম এতিয়া আপোনালোকে শুনিলে আমাৰ মুখ্যমন্ত্ৰী ডাঙৰৱেৱেৱে কি কয় আৰু আপোনালোকে এনে ইনফৰ্মেটিভ ভিডিঅ' মোৰ ৰেগুলাৰ পাই থাকিবলৈ আপোনালোকৰ চেনেলটো ছাবস্ক্ৰাই কৰি ল'ব ভিডিঅ'টো এটা লাইক কৰি দিব পুনৰ এটা লগ পোৱা নতুন ভিডিঅ' তেতিয়াহ'লে আপোনালোকৰ ধন্যবাদ